তো গাইস, প্রথম তো আমার ইউটিউব চ্যানেলে সকলকে স্বাগতম জানাইছো। আরো আজ এটা ভিডিও লইছো, আরো আজি ভিডিওটো মানে বিহুরে ভিডিও। আরো আমার চ্যানেল যদি কোনোবাই নতুন কৈ চ্যানেলটো প্লিজ সাবস্ক্রাইব করে কাষতে থকা বেল আইকনটো দবাই দিবতে বলক। আজির ভিডিওটো আমি দেরি নকৰি আরম্ভ করো। আরো মানে বিহু মানে 13 তারিখে, আরো কাইলৈ মানে 11,000 ধুনীয়া নাচনী মানে গিনিস ওয়ার্ল্ড রেকর্ড মানে করিলে মানে চুলিয়া নাচনে মানে। আরো 14 তারিখ মানে আজ যোনদিনা মই ভিডিও তুলিছো, আজি 14 তারিখ। আর 14 তারিখ আজি প্রধানমন্ত্রী আইব মানে চাবলৈ আজি। আর মানে অলপমান মানে ভিডিওটো মানে দীঘল হব, কম বেশি না আপনাদের। আর বিহুয়ে গড়িলে বিশ্ব অভিলেখ, গিনিজত দুটাকৈ মানে অভিলেখ স্থাপন করছি। আর একে মানে একফালে মানে 11,140 গৰাকী চুলিয়ান মানে বিহু প্রদর্শন, আর দ্বিতীয়টো রেকর্ড হয়েছে একে স্থানত 3,000 ঢোল বাদন মানে কম বেশি না আপনাদের। ঢোল বাদনত মানে দুটাকৈ মানে কন্ট্রোল রুম বিশ্ব রেকর্ড মানে গিনিস ওয়ার্ল্ড রেকর্ড করেছে। ভিডিও কনসোলত আছে একটা ব্যাকগ্রাউন্ড মিউজিক, ব্যাকগ্রাউন্ড মিউজিক এটা আছে ভিডিও কনসোলত। কন্ট্রোল রুমত শুনিছেনে? ব্যাকগ্রাউন্ড মিউজিক এটা আছে, ওয়েব ফাইল এটা আছে ব্যাকগ্রাউন্ড মিউজিক, ভিডিও কনফারেন্সর কনসোলটোত আছে। টিম ব্যাক স্টেজ দের ইজ, আই এম কামিং দের, জাস্ট মিনিট, ওয়ান মিনিট। ঠিক আছে, গাড়িখন স্টার্ট করক, গাড়ি স্টার্ট কিজিয়ে। এয়া অহা কাইলৈ এনে ধরনের মাননীয় প্রধানমন্ত্রী আপনার ওসরলে যাব। যিসকলে এমট্রনের কনসোলেট আছে, মিউজিক গাড়ি রখার লগে লগে মিউজিক বন্ধ হয়ে যাব লাগিব, আর গানটো অকনমান ইম্প্রোভাইজ করিব লাগিব। এতিয়া আমি 5টা বাজাত এবার আমি নাচিম সেমি ফাইনেল, 5:30 বজাত আমি নাচিম ফাইনেল। গতিকে এতিয়া 5 বজাত আমার রঞ্জিত গগৈ ডাঙরিয়ায় কোৱাৰ লগে লগে আমি এবার ডান্স করিম, আর 5:30 বজাত আমি আৰু আমি সকলোৱে দেখিছিলো হাত চাপৰি বজাওতে গামখাৰু কেডাল খুব ধুনীয়াকৈ জিলিকি থাকে, সেইকাৰণে
আৰু বিহুবতী সকল আজিৰ এই পবিত্ৰ খন পবিত্ৰ মুহূৰ্তৰ সাক্ষী হবলৈ পাই আমি সকলোৱে সঁচাকৈ গৌৰৱ অনুভৱ কৰিছোঁ। জাতিটোৰ বাবে আজিৰ দিনটো এটা আনন্দ আৰু স্মৰণীয় দিন, আৰু অহাকালি যেতিয়া সম্পূৰ্ণ মুগা মেখেলা চাদৰেৰে জোনবিৰি গামখাৰুৰে আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উপস্থিতিত ইয়াত বিহু নৃত্য প্ৰদৰ্শন কৰিম। অসমৰ গৌৰৱ আৰু অসমৰ পৰম্পৰাই আকাশ চোৱাৰ পথত গতি কৰিব। এনে এক পবিত্ৰ মুহূৰ্তৰ সাক্ষী হৈ থকাৰ বাবে, সুযোগ পোৱাৰ বাবে মই নিজেও ভগৱানৰ ওচৰত মোৰ কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। বিশ্বৰ সন্মুখত অসমীয়াই নিজৰ পৰিচয় এটা গৌৰৱী জাতি হিচাপে দাঙি ধৰিব লাগিব। আমাৰ সকলো আছে, কিন্তু শদিয়াৰ পৰা ধুবুৰীৰ ভিতৰত সীমাবদ্ধ হৈ থকাৰ যি আমাৰ মানসিকতা আছিলে, সেই মানসিকতাই আমাৰ জাতিটোক বহুদূৰ পিছুৱাই দিছিলে। ছত্ৰপতি শিৱাজীৰ কথা ভাৰতৰ চুকে কোনে জানে, ৰাণা প্ৰতাপ সিংহৰ কথা ভাৰতৰ চুকে কোনে জানে, কিন্তু মহাপৰাক্ৰমী লাচিত বৰফুকনক আমি বিশ্বৰ দৰবাৰত লৈ যোৱাৰ প্ৰয়াস আৰু প্ৰচেষ্টা বহুদিনৰ পিছত আমি আৰম্ভ কৰিলোঁ। আমাৰ বিহু অসমৰ প্ৰতিগৰাকী ছোৱালীয়ে নাচিব পাৰে। যিটো সময়ত আমি 10,000 বিহুৱা আৰু বিহুৱতীৰে এই বিহুৰ কল্পনা কৰিছিলোঁ, তেতিয়া আমাক কোৱা হৈছিলে যে ইমান বিহুৱা আৰু বিহুৱতী আমি ক'ত পাম। কিন্তু বিহু এয়া সংখ্যাৰে নহয়, অসমৰ প্ৰতিগৰাকী পুৰুষ, মাতৃ, মহিলা, জীয়ৰী, বোৱাৰী, ভাতৃ সকলোৰে হৃদয়ত থকা এক স্বয়ংসম্পূৰ্ণ প্ৰক্ৰিয়া। আৰু যেতিয়া আমি আগবাঢ়ি গ'লোঁ, 10,000 বিহুৱা আৰু বিহুৱতীৰ পিছতো বহু বিহুৱা বিহুৱতী আজিও অসমৰ বিভিন্ন জিলাত আছে, যিসকলে ইয়াত আহিবৰ বাবে সুযোগ পোৱা নাই। মই তেওঁলোকক প্ৰতিশ্ৰুতি দিছোঁ যে কোনোবা এটা দিন আমাৰ মাজত আহিব, আমাৰ এখন ডাঙৰ খেলপথাৰ হ'ব, যিটো দিনা আমি 25,000 বিহুৱা বিহুৱতীক লৈ আমি আকৌ কোনোবা এটা দিনা আমি ইয়াতে সমবেত হ'ম। অসমৰ লোককলা, অসমৰ সংস্কৃতিক আমি বিশ্বৰ দৰবাৰলৈ লৈ যাম, আৰু অসমৰ গৌৰৱ, অসমৰ পৰম্পৰাৰ বিষয়ে বিশ্বই জানিব পাৰিব।
আজি রংঘৰৰ আকৃতিকাৰ সেই পবিত্ৰ